এই গুড মৰ্ণিং সকলোকে আজি মই এটা ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ এইটো ভিডিঅ' এছ এছ চি যি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অল কেণ্ডিডেটসকলৰ কাৰণে যিসকল আমাৰ অসমৰ পৰা এপ্লাই কৰিছে চ' সেইসকল কেণ্ডিডেটৰ কাৰণে ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হয় ফিজিকেল ৰিলেটিভ আপডেট লৈ আহিছোঁ মই ভিডিঅ'টো লাষ্টৰ হিচাপে আধাতে স্কিপ কৰি নি আমি নিশ্চয় জানো এছ এছ চি যদি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফিজিকেল কণ্ডাক্ট কৰা যিটো দায়িত্ব এইটো আই টি বি পি এ লৈছে আৰু আই টি বি পি কিয়া হৈছে তোমাৰ নোডেল এজেঞ্চি চ' আই টি বি পি যি কেইটা তোমাৰ বেটেলিয়েন আছে আমাৰ অসমত গোটেইকেইটা বেটেলিয়েনত মই ডাটা লিখি লৈছোঁ কোন কেইটা কেম্পত তোমাৰ ফিজিকেল হ'ব আৰু কোন কেইটা কেম্পত তোমাৰ আচলতে ফিজিকেল গ্ৰাউণ্ড আছে নে নাই নে ৰাস্তা আছে তাতে ৰানিং হ'ব এইটো লৈ ভিডিঅ'টো লৈ আহিছো ভিডিঅ'টো তোমালোকে লাষ্ট লৈ চাবা টোটাল আমাৰ অসমত যদি আমি চাও যদি আমাৰ অসমত চাও ফিজিক্যাল লোয়া সেন্টার গেটা টোটাল ইয়াৰ পাঁচটা ফিজিক্যাল সেন্টার আছে এটা ডাঙৰ ডাঙৰ ফিজিক্যাল সেন্টার নহলে বাকি ইউনিট আছে বিলাক ফলোৰা ইউনিট যেনে কৈ গুৱাহাটীত আমাৰ জালুকবাৰী পোৱাৰ আগতে এটা কেম আছে এটো অকল মেডিকেল হয় তাতে ফিজিক্যাল কৰা বা ই কৰা কোনো ই নাই আৰু জিকেটা থাই তোমাৰ ফিজিক্যাল লব একেটা ই ডাটা মই কালেক্ট কৰিছো কোনকেটা ফিজিক্যাল হোৱাৰ সম্ভাৱনা আছে চ' এইকেইটা মই এইটো ভিডিঅ'ৰ জৰিয়তে মই যিটো বেটেলিয়ান এইটো বেটেৰিয়ান ফিজিকেল হোৱাৰ সম্ভাৱনা আছে আই টি বি পি যদি আই টি বি পি নিজৰ বেটেৰিয়ানত ফিজিকেল কণ্ডাক্ট কৰে তাতে পিকচাৰ তোমালোকে দেখা পাইছা ফটোটো বেটেৰিয়ানত আৰু গ্ৰাউণ্ডৰ ফটোটো এই দুটাত হ'ব পাৰে এইটো হৈছে থাৰ্টি থ্ৰী বি এন আই টি বি পি চোনাপুৰ কেম্পাছ ছিক্স মাইল যিটো বেটেৰিয়ান চবতকৈ ডাঙৰ বেটেৰিয়ান তাতে হেৰি ৰাস্তাটো আছে ৰাস্তাটো একেবাৰে প্লেন রাস্তা কিন্তু যিটো গ্ৰাউণ্ড সেইটো হল আপ এন্ড ডাউন অলপ আপ আছে অলপ ডাউন আছে তোমার পাহাড় ইয়ের নিচিনা সো এই ফিজিক্যাল গ্ৰাউণ্ডত যদি ফিজিক্যাল হয় ফিজিকেলটো অলপ হাৰ্ড হব পি কেম্প থাৰ্টি থ্ৰী বেটেলিয়ান যদি তাতে যদি ফিজিক্যাল কন্ডাক্ট কৰা আইটি পি কারণ গোটাই কেটা মানে মোট ফ্রেন্ড থাকা গোটাই কেটার বেটেলিয়ান ফ্ৰেণ্ড আছে ডাটা কালেক্ট আৰু ফটোও ফটো মই যদি একেটা বেটে যদি থাৰ্টি থ্ৰী বিয়ে ন তোমালোকৰ ৰাস্তা যদি ফিজিকেল হয় তেনেহ'লে ন' প্ৰব্লেম একেবাৰে ফিজিকেল ইজি কুৱালিফাই কৰিব পাৰিব যিহেতু ন'টিছত ধুনীয়াকৈ লিখা আছে গ্ৰাউণ্ডত বুলি ষ্টিপছ লগোৱা থকা বুলি কিন্তু গেৰাণ্টি নাই গ্ৰাউণ্ড হেৰি যদি গ্ৰাউণ্ড যদি বেয়া থাকে তেনেহ'লে ৰাস্তাটো ফিজিকেল কণ্ডাক্ট কৰিব পাৰে এইটো এই নহয় কম্পালচাৰী নহয় যে গ্ৰাউণ্ডতো কৰাব লাগে বাট মই তোমাৰ গ্ৰাউণ্ড আৰু কেম্পৰ ফটো দেখুৱাই দিছো তোমালোকে দেখা পাইছা স্ক্ৰীণত ভিডিঅ'টো অলপ দীঘল হ'ব কিন্তু এইটো মষ্ট ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে ভিডিঅ' এইটো গ্ৰাউণ্ড চাই তোমালোকে ফিজিকেল কৰিব পাৰি এইটো হৈছে আৰ টি চি কেমিং যিটো হৈছে ৰিকুৱাৰ্ড ট্ৰেইনিং চেণ্টাৰ এইটো অৰুণাচলতে পৰে কিন্তু অসমৰ যিকেইজন বা ল'ৰা ছোৱালী চিলেকচন হয় আই টি বি পি তাতে ট্ৰেইনিং হয় চ' আৰ টি চি

তেজপুৰ ৰাস্তাত লৈ কিন্তু চবতকৈ ভাল ডাঙৰ তোমাৰ যিটো ফিফটি ফাইভ বি এন আই টি বি পি যিটো হেৰি তেজপুৰ মেডিকেল কলেজ পোৱাৰ আগতে ৰাস্তা ঘাটতে তোমালোকে দেখা পাবা তাতে ডাঙৰকৈ এটা গেট বনোৱা মই পিকচাৰত দেখুৱাই দিম দেখা পাই আছা চাগে তোমালোকে ফিফটি ফাইভ মেন তাতে যদি মেইন ৰোডত কৰাই মেইন ৰোডটো বহুত দীঘল আৰু যদি গ্ৰাউণ্ড কৰাই গ্ৰাউণ্ডো আছে কিন্তু গ্ৰাউণ্ডো অলপ আপ ডাউন নিচিনা আছে তাতো ফিজিকেল কৰিলে অলপ গ্ৰাউণ্ডত অসুবিধা হ'ব বাট কিবা কৰা নম্বৰটো হৈছে ছেক্টৰ হেড কোৱাৰ্টাৰ তেজপুৰ এইটো হ'ল ছেক্টৰ যিটো চেক্টৰত তিনি চাৰিটাকৈ বেটেৰিয়ান থাকে যেনেকৈ চোনাপুৰ কেমেইন এইবিলাক ছেক্টৰৰ আণ্ডাৰত পৰে

ন'টিছত লিখা আছে গ্ৰাউণ্ড বুলি এতিয়া ডিচাইড আই টি বি পি এ কৰিব গ্ৰাউণ্ডত হয়নে ৰোডত হয় কিন্তু ৰোড বহুত দীঘল আছে আৰু পাঁচ নম্বৰটো হৈছে তোমাৰ আই টি বি পি চেক্টৰ হেড কোৱাৰ্টাৰ ডিব্ৰুগড় এইটো ডিব্ৰুগড়ত আছে যদি কাৰোবাৰ ঘৰ ডিব্ৰুগড়ত আছে তোমালোকে যাই চাব পাৰা এইটো চবতকৈ ডাঙৰ মানে বহুত ডাঙৰ এইটো কেম্প ইয়াতো আগে পিছে ফিজিকেল হৈছে মেডিকেলো হৈছে এইটো কেম্পত এইটো কেম্পত মই মেডিকেল দি পাইছো এবাৰ আই টি বি পিৰ যেতিয়া তোমাৰ ফাইভ হাণ্ড্ৰেড ভেকেঞ্চি ওলাইছিল টু থাউজেণ্ড ছিক্সটিনত তেতিয়া মই তাতে ফিজিকেলো দি পাইছিলোঁ মেডিকেল দি পাইছিলোঁ কিন্তু ৰিটাৰ্ণত বেয়া হৈছিল এইটোও ভাল কিন্তু তাতে গ্ৰাউণ্ডত ফিজিকেল হৈছে গ্ৰাউণ্ডত ফিজিকেল হোৱাৰ বাবে গৰমৰ দিনা হৈছিল অলপ অসুবিধা হৈছে যিহেতু তেতিয়া ওৱান পইণ্ট ছিক্স হৈছে কিন্তু এইবাৰ ফাইভ কিলোমিটাৰ ৰানিং টেনৰ অলপ হাৰ্ড হোৱাৰ সম্ভাৱনা আছে এইটো যদি গ্ৰাউণ্ডত এই যিকেইটা চেণ্টাৰত কথা আলোচনা কৰিলোঁ গোটেইকেইটা চেণ্টাৰৰ ইনফৰ্মেশ্যন এণ্ড ডাটা লৈছোঁ মই ডাটা লোৱাৰ পিছত মই ভিডিঅ'টো লৈ আহিছোঁ মই গোটেইকেইটা চেণ্টাৰত মই কল কৰিছিলোঁ কল কৰি ডাটা লৈছোঁ আৰু ফটো কেইটাও মই কালেক্ট কৰিছোঁ যাতে তোমালোকৰ হেল্প হয় যাতে তোমালোকে গ্ৰাউণ্ড চাই যদি কাৰোবাৰ ওচৰৰ পাজৰে আছে তাতে চাই আহিব পৰা ভিতৰত চাই তোমালোক সেইমতে ফিজিকেলৰ কাৰণে প্ৰিপিয়াৰেচন কৰিব পাৰা যিহেতু এইবাৰ ফিজিকেলৰ কাৰণে চেণ্টাৰ কেইটাৰ কাৰণে এইকাৰণে চেন্টাৰ কেইটা লৈ আহিছো যাতে কাৰোবাৰ যদি এইকেইটা চেণ্টাৰত পঢ়ে তেনেহলে আগতীয়াকৈ তোমালোকে চেন্টাৰ কেইটা এড্ৰেছ কেইটা কালেক্ট কৰিবা লাষ্টত যাতে অসুবিধা নহয় যিহেতু এছ এছ চি যদি এবাৰ ৰিজাল্টৰ পিছত তোমালোকৰ হাতত বেছি টাইম নাথাকে এছ এছ চি যদি আহ ফিজিকেলৰ কাৰণে প্ৰিপিয়াৰেচন কৰা সো দিল্লী পুলিচৰো তোমালোকে এক্সাম্পুল পাইছা এক্সাম্পল নিদিওঁ যে কিমান দিনৰ ভিতৰত ফিজিকেল কণ্ডাক্টটো কৰিলে ৰিজাল্টৰ পিছত এইবাৰ এছ এছ চি জি ডিৰো এনেকুৱা হ'ব যদি আই টি বি পি এ কয় যে যদি এছ এছ চি যদি অসমৰ যদি কম ল'ৰা ছোৱালী যদি চিলেক্ট তাৰমানে যদি ৰিজাল্টত আহে তাৰমানে ৰিজাল্ট পায় যদি কেণ্ডিডেট কম্পিটিশ্যন কম হয় তেনেহ'লে আই টি বি পি এ নিজে একেটা চেণ্টাৰত ফিজিকেল কণ্ডাক্ট কৰিব পাৰে আৰু যদি কয় যদি কম ল'ৰা ছোৱালী বেছি হয় তেনেহ'লে বেলেগ ফৰ যদি দিব পাৰে যিমান আশা একেইটা চেণ্টাৰতো কৰিব পাৰে কিন্তু চেণ্টাৰ আই টি পি যদি এবাৰ নটিফিকেশ্যন দিছিল সেইকাৰণে চেণ্টাৰৰ হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট হব চ' এতিয়া যিয়ে ভাবি আছে চাকৰি লম বুলি সেয়া লাগিয়ে আছা আৰু যিয়ে ভবা নাই ট্ৰাই কৰি এনেকুৱা ভাবি থাকা মোৰ ফালৰ পৰা সকলো আজি ভিডিঅ'টো আছিল